নমস্কার, টাইমেটত সকল লৈ আহিছো এটা বিশেষ বাতৰি। আৰু উগ্ৰপন্থী কাৰ্যকলাপ এৰি মূল সুঁতিলৈ উভতিছে 64 জনকৈ উগ্ৰপন্থী কেডাৰ, আৰু 4টাকৈ উগ্ৰপন্থী সংগঠনৰ 64 জনকৈ কেডাৰে আত্মসমৰ্পণ কৰে, আজি আত্মসমৰ্পণ কৰে আৰু অস্ত্ৰ শস্ত্ৰ জমা দিয়ে। আমি টাইমেটত সকলক জনাইছোঁ সেই খবৰ। উগ্ৰপন্থী কাৰ্যকলাপ এৰি মূল সুঁতিলৈ উভতি আহিছে ৰাজ্যৰ 64 জন উগ্ৰপন্থী। আত্মসমৰ্পণ কৰিলে আলফা স্বাধীনৰ ব্ৰিগেডিয়াৰ দৃষ্টি ৰাজখোৱা লেফটেনেণ্ট কৰ্ণেল মন্টু শইকীয়া আত্মসমৰ্পণ কৰিছে। আলফাৰ লেফটেনেণ্ট সাগৰ তপ্তৰো আত্মসমৰ্পণ, আনুষ্ঠানিকভাৱে আত্মসমৰ্পণ কৰে। আৰু 4টাকৈ উগ্ৰপন্থী সংগঠনৰ 64 জন সদস্য আত্মসমৰ্পণ কৰিছে। অস্ত্ৰ এৰি কলাক্ষেত্ৰত আনুষ্ঠানিকভাৱে আত্মসমৰ্পণ কৰে উগ্ৰপন্থী সংগঠন 4টাকৈ সংগঠনৰ 64 জনকৈ কেডাৰে। পি ডি চি কে, ডি এন এল এ, ইউ পি আৰ এফৰ কেডাৰেও অস্ত্ৰ সম্বৰণ কৰিছে। 64 কেডাৰৰ ভিতৰত আলফাৰ আছে 18 জনকৈ কেডাৰ, ডি এন এল এৰ 13 জন, ইউ পি আৰ এফৰ 32 জন, পি ডি চি কেৰ 1 জন কেডাৰে আজি কলাক্ষেত্ৰত আনুষ্ঠানিকভাৱে আত্মসমৰ্পণ কৰিছে। জমা দিয়ে প্ৰায় 70টাতকৈও অত্যাধুনিক মাৰণাস্ত্ৰ আৰু কেইবাশ যায় গুলি। মুখ্যমন্ত্ৰীৰ উপস্থিতিত কলাক্ষেত্ৰত অস্ত্ৰ সম্বৰণ কৰে 64 জন উগ্ৰপন্থী কেডাৰে। টাইমেটৰ দৰ্শকক জনাইছোঁ 64 জনকৈ উগ্ৰপন্থী কেডাৰে আজি আনুষ্ঠানিকভাৱে কলাক্ষেত্ৰত আত্মসমৰ্পণ কৰিছে। 4টাকৈ উগ্ৰপন্থী সংগঠনৰ 64 জন কেডাৰে আত্মসমৰ্পণ কৰিছে। 70টাতকৈ অধিক অত্যাধুনিক মাৰণাস্ত্ৰ আৰু কেইবাশ যায় গুলি জমা দিয়ে আজি অস্ত্ৰ সম্বৰণ অনুষ্ঠানত। সকলকে মই